আজি আমি এতিয়া চেপ্তাৰ থ্ৰীটো আৰম্ভ কৰিম চেপ্টাৰ থ্ৰীৰ পৰা আৰু চেপ্টাৰ ওৱান টুটো আমাৰ অলৰেডি হৈ গৈছে এতিয়া আমি চেপ্তাৰ থ্ৰীটো পঢ়াৰ আগতে কিছুমান ইম্পৰ্টেণ্ট কেইটামান কথা মই তোমালোকক ক'ব আছে সেইকেইটা কৰি লওঁ ফাৰ্ষ্ট ৰেকৰ্ডিংটো আহি আছে নে চাই লওঁ ৰেকৰ্ডিং হৈ আছে চ' ইম্পৰ্টেণ্ট কেইটামান কথা আমি চেপ্তাৰ থ্ৰীত আজি ডিছকাছ কৰিম ছ' চেপ্তাৰ থ্ৰী সেইটো চেপ্তাৰ থ্ৰী আছে পিৰিয়ডিক টেবুলৰ ওপৰত আছে পিৰিয়ডিচিটি এটম সেইবিলাকৰ ওপৰত আছে আৰু সেইখিনি আমি অলৰেডি ক্লাছ টেনত তোমালোকে বহুতখিনি বস্তু পঢ়ি আহিছা হা গতিকে সেই একেখিনি বস্তুৱে আছে ইয়াত দুই তিনিটামান বস্তুৱে বেলেগ আছে গতিকে চেপ্তাৰ থ্ৰীটো তোমালোকৰ ইমান বেছি টান নালাগে বহুত সহজ হয় তাৰ আগতে তোমালোকৰ দুটামান কাম হ'ব কোনোবাই যদি ক্লাছ টেনৰ চেপ্টাৰ নাম্বাৰ ফাইভ চেপ্টাৰ ফাইভ ক্লাছ টেন কোনোবাই যদি পঢ়া নাছিলা ভালদৰে চেপ্তাৰ থ্ৰীটো অলপ টান পাব পাৰে সেইটো কাৰণে মোৰ এটা ছাজেশ্যন হ'ব আজিৰ ক্লাছটো শেষ হোৱাৰ পিছত তোমালোকে যদি ক্লাছ টেনত অলপমান মানে টান লাগে মোৰ ক্লাছ টেনৰ এটা চেপ্তাৰ ফাইভৰ এই দুদিনমান আগত এটা ভিডিঅ' দিছিলোঁ ইউটিউবত সেই চেপ সেই ভিডিঅ'টো একবাৰ চাই ল'বা মই এই এসপ্তাহমান হৈছে চাগে দিয়া ক্লাছ টেনৰ চেপ্তাৰ নাম্বাৰ ফাইভৰ ওপৰত সেই চেপ্তাৰ ফাইভটো বা কোনোবাই যদি নিজেও ক'ৰবাত লিখা আছে বা কিতাপ আছে পঢ়ি ল'বা তাৰ পিছৰ ভাৰ্চনটোৱেই এতিয়া মানে ক্লাছ টেনত যিমান পঢ়িলা

তোমালোকে মোবাইলত ডাউনলোড কৰিলে হ'ল আৰু পঢ়া টেবুলৰ আগত লগাই থৈ দিবা টেবুলখন এইটো কাম তোমালোকে বাহিৰত দোকান যোগান বন্ধ হ'ব অলপ পিছত তোমালোকে কাইলৈ দিনত বা কাইলৈ সন্ধিয়া এইটো তোমালোকৰ টাস্ক হোমৱৰ্ক আজিৰ কাৰণে হোমৱৰ্ক এইটোৱে পিৰিয়ডিক টেবুলখন যাৰ নাই মানে কাৰ কাৰ এনেকে পঢ়া টেবুলৰ আগত পিৰিয়দিক টেবুল লগোৱা যদি কোৱাচোন অৰিন্দময় আছে বঢ়িয়া মানে বহুতে নাজানাও কথাটো কিন্তু মই তোমালোকক কৈ দিছোঁ সেইটো কাৰণে তোমালোকে পিৰিয়ডিক টেবুলখন পঢ়া টেবুলৰ আগত লগাই থৈ দিয়া ঠিক আছে নাই আছে ঠিক আছে নাথাকিলেও একো নাই আমি এতিয়া আৰম্ভ কৰিমহে পঢ়া টেবুলৰ আগত লাগি থাকিলে কি হ'ব জানানে তোমালোকে আমি পিৰিয়ডিক টেবুলত প্ৰত্যেকটো বস্তুৱেই মানে এই চেপ্তাৰটো আমি এবাৰ এবাৰ পঢ়োতে পিৰিয়ডিক টেবুলখন এবাৰ এবাৰ উলিয়াই উলিয়াই চাব লাগে যেতিয়া আমি পঢ়ি থাকিম তোমালোকে টেবুলখন চাই চাই যেতিয়া মানে কিতাপটো পঢ়ি থাকিবা বা ভিডিঅ'টো চাই থাকিবা তোমালোকৰ এনেকুৱা হ'ব লাষ্টত পিৰিয়ডিক টেবুলখন মনত ৰখি যাবগৈ বহুতো সুধি থাকে পিঅডিক টেবুল কেনেকৈ মনত ৰাখিব লাগে মনত ৰাখিবলৈ মুখস্থ কৰিব নালাগে তোমালোকে যেতিয়াই পঢ়া পিৰিয়ডিক টেবুলখন চাই চাই পঢ়ি পঢ়ি গৈ থাকিবা পিছলৈ তোমালোকে গম পাবা এই চেপ্তাৰটো লাষ্টলৈ কিমান ইউজ হ'ব ত' তেতিয়া সেইটো কাৰণে তোমালোকৰ পুৰা মনত থাকি যাব হৈ যাব এইখিনি মানে ইনিচিয়েল কথা ক'বলগীয়া আছিলে আৰু দুটামান কুৱেশ্যন সুধি লওঁ তোমালোকৰ মনত আছেনে নাই পিঅডিক টেবুল আধুনিক মানে অসমীয়াত আজিকালি যোনটো ইউজ হয় সেইটো কোৱা হয় আধুনিক পৰ্যাপ্ত তালিকা অসমীয়া টাৰ্মবিলাক কৈ দিছোঁ বহুতে অসমীয়া মিডিয়ামৰ পৰা আহিছে ন মই নিজেও আছিলোঁ গতিকে মই বুজি পাওঁ মানে কেনেকুৱা কষ্ট হয় আধুনিক পৰ্যাপ্ত তালিকা আৰু পিৰিয়ডিক টেবুলত পিৰিয়ড মুঠ পিৰিয়ড কেইটা আছিলে কোৱাচোন পিৰিয়ড কেইটা আছিলে পিৰিয়ড সাতটা আছিলে বুট পিৰিয়ড আছিলে সাতটা পিৰিয়ডক অসমীয়াত কোৱা হয় পৰ্যায় পৰ্যায়টোকে পিৰিয়ড বুলি কোৱা হয় আৰু গ্ৰুপ আছিলে বৰ্গ ওঠৰটা বৰ্গবিলাক গ্ৰুপ মানে গ্ৰুপ বিলাকে বৰ্গ বুলি কোৱা হয় এনেকে কলম বিলাক এনেকে ওঠৰটা আছিলে আৰু পৰ্যায় মানে ৰৌবিলাক আছিলে সাতটা গ্ৰুত চবেই পাৰিছে সবৰে মনত আছে পৰ্যাপ্ত তালিকা কোনে উলিয়াইছিলে কোৱাচোন মানে আধুনিক পৰ্যাপিত তালিকা যোনখন সেইখন কোনে উলিয়াইছিলে হেনৰি মজলে গোট ৰাজীৱে দিছে হেনৰি মজলে আধুনিক পৰ্যবিত্ত তালিকা উলিয়াইছিলে বঢ়িয়া স্পেলিং ভুল হ'ব পাৰে মোৰো ভুল হ'ব পাৰে লিখাত আমি পিছত দেখিম তো এইকেইটা বস্তু মানে তোমালোকে ৰিভাইজ কৰিবৰ কাৰণে ষ্টাৰ্ট কৰিলোঁ এতিয়া চোৱা ফাৰ্ষ্ট আমাৰ টপিকটো আছে ডবেৰেনাৰ ট্ৰায় এইটো আমি অলৰেডি পঢ়িলোঁ ক্লাছ টেনত ডবেৰেনাৰে কি কৰিছিলে তিনিটা তিনিটাকৈ এলিমেণ্টত সজাইছিলে তেওঁ ধৰা এটা এ এটা বি এটা চি তেনেকে এটা এলিমেণ্ট সজালে তাৰপিছত ধৰা এটা ডি এটা ই এটা এফ তাৰপিছত ধৰা জি এইচ আই মই জাষ্ট লিখিছোঁ আৰু এতিয়া তিনিটা তিনিটা এলিমেণ্টত দৌৰে সজাইছিলে আৰু এইবিলাকক তেওঁ কি বুলি কৈছিলে টায়াত টায়াত কিয় কৈছিলে ট্ৰায়াত মানে টায়াত শব্দটোৰ অৰ্থ হ'ল তিনিটা থকা টায়াত মানে হ'ল তিনিটা থকা ঠিক আছে এইটো কথা মনত ৰাখিব ঠিক তেনেকৈ এটা আৰু এটা শব্দ আছে কোৱাদ কুৱাদ মানে হ'ল চাৰিটা থকা জাষ্ট জানিবৰ কাৰণে কৈছোঁ আৰু এইটো কিতাপত এইবিলাক বস্তু নাই ট্ৰায়াত মানে তিনিটা থকা সেইটো কাৰণে এইটো ট্ৰায়াত কৈছিলে চ' ইয়াত লিখা আছে আমি নোটছটো পিছত মই শ্বেয়াৰ কৰি দিম তোমালোকক চিন্তা কৰিব নালাগে এতিয়া জাষ্ট চাই যোৱা ডবেৰীনা এৰেঞ্জ চাৰ্টিন ইলিমেণ্টছ উইথ চিমিলাৰ প্ৰপাৰ্টিছ ইন গ্ৰুপ অফ থ্ৰী চাৰ্ট এ ৱেডেড মই ফাৰ্ষ্ট পঢ়ি দিছোঁ বুজি নাপাব পাৰে দ্য এটমিক মাছ অফ দ্য মিডিল এলিমেণ্ট ৱাজ নিয়েৰলি দ্য চেম এজ দ্য এভাৰেজ এটমিক মাছেছ অফ ফাৰ্ষ্ট এণ্ড থাৰ্ড এলিমেণ্ট মানে কি কৈছিলে ডবৰে টায়াতটো কিহৰ ওপৰত বেচ কৰি আছিলে পিকচাৰ মই দেখুওৱা নাই কপিল শৰ্মিয়া হেৰি মোৰ জাষ্ট হেৰি আছে ন মোৰ স্ক্ৰীণখনতো গৈ আছে ডবৰেনা ট্ৰায়াত কি আছিলে তেওঁ ফা যোনটো মাজৰ এলিমেণ্ট হয় বি ইয়াত মাজৰ এলিমেণ্ট বি মাজৰ এলিমেণ্টটো তেওঁ কি কৈছিলে মাজৰ এলিমেণ্টটোৰ যোনটো ভৰ হয় এটমিক মাছ পাৰমাণৱিক ভৰ সেইটো কি হয় জানানে এই ফাৰ্ষ্টৰটো আৰু থাৰ্ডৰ এলিমেণ্টটো গড় হয় এ প্লাছ চি ডিভাইডেড বাই টু মানে এভাৰেজ হয় এভাৰেজ অসমীয়াত কোৱা হয় গড় ঠিক আছে গড় কেনেকৈ উলিয়াই জানাই ট'টেল মানে ধৰা এ আৰু চি এই দুটা আমি গঁড় উলিয়াব লাগে মাছৰ তো গড় কেনেকৈ উলিয়াই মুঠ ফাৰ্ষ্ট যোগ কৰিবা ইয়াত কি কি আছে এ আৰু চি আছে দুটা আছে এ আৰু চি যোগ কৰিলোঁ তাৰপিছত কিহে ডিভাইড কৰোঁ কেইটা এলিমেণ্ট আমি যোগ কৰিলোঁ ইয়াত যোগ কৰিলোঁ এটা দুটা ঠিক আছে দুটা যোগ কৰিলোঁ সেইটো কাৰণে দুইৰে ডিভাইড কৰিছোঁ গতিকে মাজৰ এলিমেণ্টটোৰ মাছ চাইডৰ দুটাৰ যোগ ফলৰ পৰা ডিভাইডেড বাই টু মানে গড় হয় আৰু এইটো বস্তু তোমালোকে পঢ়িয়ে আছা ক্লাছ টেনত এইবিলাক ইমান টান নাই কেচ নাই বেল আৰু মনোজটো শ্বেয়াৰ কৰিম এইখিনি বস্তু লিখি ৰাখিবা জাষ্ট নেক্সট পেজত যাওঁ এতিয়া ডবেৰে ট্ৰায়াৰডত কি কি ইলিমেণ্ট আছিলে তোমালোকে এই এইটো কিন্তু তালিকাখন মনত ৰাখিবা হা এইখন ইউচ ৰিমাইণ্ড ইউ শ্বুড ৰিমেম্বাৰ দিছ এই গোটেই তালিকাখন ত' তালিকাখনত কি কি আছে এল আই এন এ কে ডবেৰেনাৰ টায়ডত ফাৰ্ষ্ট আছিলে এল আই এন এ কে মানে লিথিয়াম ছ'ডিয়াম পটেছিয়াম ছেকেণ্ড এলিমেণ্ট আছিলে কেলচিয়াম এছ আৰ বি এ থাৰ্ডত আছিলে ক্ল'ৰিন ব্ৰমিন আয়োডিন এইটো এটা টায়েড আছিলে ডবেৰিনাৰ এইটো এটা আছিলে এইটো এটা আছিলে আৰু ইহঁতৰ মাৰ্কবিলাকো দিয়া আছে তোমালোকে এইটোত পৰীক্ষা কৰিও চাব পাৰা দবেনে ট্ৰায়েডটো মানে হৈছেনে নাই এইটোতে যদি চোৱা ট্ৰায়েডৰ মতে ৰোলৰ মতে কি মাজৰ এলিমেণ্টটো ছিয়াম টুৱেণ্টি থ্ৰী আৰু আৰু সেইটো ৰোল মানে কি আছিলে ফাৰ্ষ্টৰটো আৰু থাৰ্ডৰটোৰ গড় হ'ব লাগিব ভয়ৰ মানে ছেভেন প্লাছ থাৰ্টি নাইন ডিভাইডেড বাই টু কিমান হৈ গ'ল ছিক্স ফ'ৰ ফৰ্টি ছিক্স ডিভাইডেড বাই টু মানে টুৱেণ্টি থ্ৰী আহিব সমান হ'ল দুইটা সেইটোৱে হ'ল ডবেৰনা ট্ৰায়ডৰ ৰুলটো নেক্সট আছিলে লিমিটেশ্যন লিমিটেশ্যন অফ ডবেৰেনা ট্ৰায়েড কি হয় আহিব পাৰে পৰীক্ষাত লিমিটেশ্যন কি আছিলে জানানে কনচেপ্ট অফ ট্ৰায়ড কুড বি এপ্লাইড অনলি টু এ লিমিটেড নাম্বাৰ অফ এলিমেণ্ট এই ট্ৰায়ডৰ যোনটো মানে কনচেপ্ট আছিলে চব এলিমেণ্টতে এপ্লাই নহয় ইয়াত চোৱা আয় দিনলৈকেহে আছে তাৰপিছত নাই গতিকে এইটোৱে মেইন লিমিটেশ্যন লিমিটেশ্যন আহিলে জাষ্ট এইটো লিখিলেই হ'ল এইবিলাক মুখস্থ কৰা বস্তু ইমান কেচ নাই তাৰপিছত নিউলেণ্ড ল এইটোতো চবৰে মনত আছে চাগে নিউলেণ্ড নিউলেণ্ডৰ অষ্টক্ষুত্ৰ ইয়াতে লিখি দিওঁ অসমীয়াখিনি তেতিয়া মনত পৰিব নিউলেছৰ অষ্টক্ষুত্ৰ তেওঁ কি কৈছিলে প্ৰত্যেকটো এলিমেণ্টৰ আৰু আঠ নম্বৰ এলিমেণ্টটো মানে প্ৰপাৰ্টিবিলাক সমান একেই হয় সমান নহয় একেই হয় কেমিকেল প্ৰপাৰ্টিবিলাক একেই হয় নিউলেণ্ড প্ৰপ'জ ডেড ল অ অকটিভছ বা ষ্টেটিং ডেট ৱেন এলিমেণ্টছ আৰ এৰেঞ্জ ইন অৰ্ডাৰ অফ ইনক্ৰিজিং এটমিক মাছেছ কেতিয়া একেই হ'ব যেতিয়া এলিমেণ্টবিলাক ইনক্ৰিজিং এটমিক মাছেছত এৰেঞ্জ কৰে মানে চবতকৈ কমটো আগত এটমিক মাছ তাৰপিছত তাতকৈ বেছি তাৰপিছত তাৰপিছতকৈ বেছি সেনেকৈ এৰেঞ্জ কৰিকৈ গৈ থাকিলে এই এক নম্বৰতে আৰু আঠ নম্বৰত যোনটো এলিমেণ্ট আহিব সিহঁত দুটাৰ কেমিকেল প্ৰপাৰ্টি সমান হয় তাৰপিছত ইয়াৰ পিছত আকৌ ইয়াৰ পিছত আঠ নম্বৰত যোনটো আহিব সেইটোৰ একেই হ'ব তেনেকৈ এভৰি এইট ইলিমেণ্ট হেজ প্ৰপাৰ্টি চিমিলাৰ টু দ্য ফাৰ্ষ্ট কপিল মই ৰেকৰ্ডেড চাই ল'ম কাইলৈ মেথছ আছে হ'ব পঢ়ি থাকে একো নাই আজি আমি বেছিখিনিয়ে পঢ়িম জাষ্ট নতুন বস্তু দুটামান আমি পিছলৈ চাম নিউলে এইটো কষ্ট ক্ষুদ্ৰ কৈছিলে কাৰণ কিয় কৈছিলে এইটো জানিবা মিউজিকেল নোটতো একেই থাকে মিউজিকৰ কথা মই ইমান নাজানো কিবা চাৰি গামা পা সেনেকুৱা আছিলে ফাৰ্ষ্টটো আৰু আঠ নম্বৰ মানে একেই থাকে তাতো আৰু নিউলেণ্ডৰ অক্টিভ তোমালোকে একো মনত ৰাখিব নালাগে ইমানবিলাক জাষ্ট এটা কথা মনত ৰাখিবা নিউলেঞ্চৰ অক্টিভটো লাষ্টত ক'ত শেষ হৈছিলে কেলচিয়ামত এইটো মনত ৰাখি থবা আৰু ফাৰ্ষ্টত লিথিয়ামৰ পৰা হৈছে কেলচিয়ামলৈকেহে প্ৰযোজ্য আছিলে এইটো লিউলেঞ্চৰ অস্ত্ৰ ক্ষোত্ৰৰ মানে অক্টিভ ৰোলৰ এটা লিমিটেশ্যন আছিলে আপ টু কেলচিয়ামলৈকেহে এইটো প্ৰযোজ্য হৈছিলে লিমিটেশ্যন ইয়াত আছে চোৱা ক্লাছিফিকেশ্যন হোৱা ছাকচেছফুল অ'নলি আপ টু লি ইলিমেণ্ট কেলচিয়াম কেলচিয়ামলৈকেহে হৈছিলে তাৰপিছত কি হয় এভৰি এলিমেণ্ট ডিড নট প্ৰচেছ দ্য চেম প্ৰপাৰ্টি মানে জাষ্ট এইখিনিলৈকে লিখিলেই হ'ল এইবিলাক নালাগে আৰু এইবিলাক দৰকাৰ নাই মানে অকল কেলচিয়ামলৈকে প্ৰযোজ্য হৈছিলে নেক্সট হ'ল ৱেন নবেল গেছ এলিমেণ্টছ ৱেৰ ডিচক'ভাৰ্ড এট লিটাৰ ষ্টেজ দেয়াৰ ইনক্লুজন ইন দ্য টেবুল ডিষ্টাৰ্ব দ্য এণ্টায়াৰ এৰেঞ্জমেণ্ট মানে কি নিউলেন্সৰ অস্ত্ৰক্ষূত্ৰত নবেল গেছবিলাক ঠাই দিব নোৱাৰা নিউলেন্সৰ অস্ত্ৰক্ষুত্ৰ মতে নবেল গেছবিলাক তোমালোকে তালিকাখনত ঠাই দিব নোৱাৰা কি বুলি কোৱা হয় সম্ভ্ৰান্ত গেছ সম্ভ্ৰান্ত গেছ মানে কোনটো বৰ্গত আছে নবেল গেছ কোনটো গ্ৰুপত আছে কোৱা কোনটো বৰ্গত আছে কোৱা এইটিন গুড এইটিন গ্ৰুপত আছে নবেল গেছ যেনেকে হিলিয়াম নিয়ন আৰ সম্ভ্ৰান্ত গেছত নিউলেণ্ডছৰ অস্ত্ৰ ক্ষুত্ৰটো মানে নাখাটে এইবিলাক থিয়ৰী বস্তু হয় মুখস্থ বেছিকে কৰিব লাগে এনেই ওপৰৰ পৰা কৈছো আৰু মেণ্ডেলিভাৰ পিৰিয়ডিক টেবুল মনত আছে চবৰে মেণ্ডেলিভে কি কৰিলে তাৰপিছতে পিৰিয়ডিক টেবুল বনাইছিলে কোনটো সূত্ৰত জানানে এটমিক মাছত এৰেঞ্জ কৰিছিলে এইটোৱেই মেইন ডিফাৰেঞ্চ তোমালোকে যদি পৰীক্ষাত এক নম্বৰ কুৱেশ্যন আহিছে ধৰা এনেকৈ আহিলে মেণ্ডেলিভৰ পিৰিয়ডিক টেবুল আৰু আধুনিক পৰ্যাপ্ত তালিকা মডাৰ্ণ পিৰিয়ডিক টেবুল ইয়াৰ মাজৰ মেইন ডিফাৰেঞ্চ কি মেইন ডিফাৰেঞ্চ তোমালোকে ডিফাৰেঞ্চ বহুত পাবা কিন্তু যদি এটা ডিফাৰেঞ্চ সোধে নহয় অকল আৰু তাত এক নম্বৰ আছে ধৰা তোমালোকে অকল এইটোৱে লিখিব লাগিব যে মেণ্ডেলিভৰ পিৰিয়ডিক টেবুল কিহৰ ওপৰত বেচ কৰি বনোৱা হৈছিলে এটমিক মাছ এটমিক মাছৰ এগেইনষ্টত এৰেঞ্জ কৰি গৈ আছিলে আৰু পিঅ মডাৰ্ণ পিৰিয়ডিক টেবুল এটমিক নাম্বাৰৰ এগেইনষ্টত এৰেঞ্জ কৰিছিলে এইটোৱে বিগেষ্ট ডিফাৰেঞ্চ এইটো মনত ৰাখিব ঠিক আছে চ' মেণ্ডেলিভ এৰেঞ্জ এলিমেণ্ট ন টাইম ইন অৰ্ডাৰ অফ ইনক্ৰিজিং এটমিক মাছেছ এইবিলাকে কিবা কিবি লিখা আছে আৰু একেই কথা মেণ্ডেলিভৰ পিৰিয়ডিক টেবুলত ভাৰ্টিকেল ৰ'বিলাকক গ্ৰুপ কোৱা হয় আৰু হৰাইজেণ্টেলবিলাকক পিৰিয়ড কোৱা হয় দেৰ আৰ নাইন গ্ৰুপছ মেণ্ডেলিভাৰ পিৰিয়ডিক টেবুলত নটা গ্ৰুপ আছিলে আজিকালিহে ওঠৰটা হ'ল মেণ্ডেলিভাৰ পিৰিয়ডিক টেবুলত নটা আছিলে মনত ৰাখিবা ঠিক আছে আৰু নটা কেনেকৈ আছিলে ওৱান টু ৰোমান নম্বৰত লিখিছিলে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট এইটলৈকে লিখিছে তাৰপিছত জিৰ' জিৰ'টো ফাৰ্ষ্টত থাকে তাৰপিছত ওৱান টু থ্ৰী ফ'ৰ এনেকৈ আপ টু এইটলৈকে গ্ৰুপ এইট কনচিষ্ট অফ নাইন এলিমেণ্টছ হুইচ আৰ এৰেঞ্জ ইন থ্ৰী টায়াড মানে মেণ্ডেলিব আমি চোৱা ক্লাছ টেনত আমি এইবিলাক বস্তু পঢ়া নাছিলোঁ বা পোৱাও নাছিলোঁ জাষ্ট তালিকাখন দিয়া আছিলে কিন্তু ইয়াত তোমালোকে এইখিনি বস্তু মনত ৰাখিব লাগিব ফাৰ্ষ্ট পইণ্ট এইটো নটা গ্ৰুপ আছিলে আজিকালি ওঠৰটা হ'ল ছেকেণ্ড গ্ৰুপ এইট মানে যোনটো একদম লাষ্টৰ গ্ৰুপ সেইটোত নটা এলিমেণ্ট আছিলে আৰু টায়াডত আছিলে এতিয়া তোমালোকে বুজি পোৱা নাই কি হয় ইয়াত চোৱা এইখন মেণ্ডেলিভৰ পিৰিয় এইখন মেণ্ডেলিভৰ এইখন তোমালোকে মুখস্থ এইবিলাক ইয়াৰ পৰা নাহে প্ৰশ্ন মেণ্ডেলিভৰ পিৰিয়ডিক টেবুলত আঠটা গ্ৰুপ আছিলে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ চৰি নটা নটা আছিলে মানে এইকেইটা আঠলৈকে আছে আৰু জিৰ'টোৰ আগত আছে যোনটো একদম লাষ্টৰ গ্ৰুপ হয় ন নম্বৰ গ্ৰুপ যোনটোক ই আঠেৰে চিম্বলাইজ কৰিছে এইটোত নটা এলিমেণ্ট আছে ছাৰ এই গোটেই গ্ৰুপটোত ট'টেলকেইটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন নটা গ্ৰুপ আছে কিন্তু গোটেই গ্ৰুপকেইটাক বেলেগ বেলেগকৈ সজাই দিছে এইটোক এটা ট্ৰায়াত বনাইছে এইটো এটা ট্ৰায়াত বনাইছে এইটো এটা ট্ৰাইয়াত বনাইছে তাৰমানে সেইটোৱে ইয়াত দেখিছে যোনটো একদম লাষ্টৰ গ্ৰুপ হয় এইট নম্বৰ গ্ৰুপ মানে ন নম্বৰ গ্ৰুপ আৰু নাম লিখিছে গ্ৰুপ এইট সেইটো কনফিউজন হয় হা সেইটো মনত ৰাখিবা ত' নাইন ইলিমেণ্ট আছিলে আৰু তাত তিনিটা ট্ৰাইআপ বনাইছিলে কি কি ইলিমেণ্ট আছিলে তোমালোকে মনত ৰখাৰ কোনো দৰকাৰ নাই পৰীক্ষাত কেতিয়াও নাহে মেণ্ডেলিভৰ পিৰিয়ডিক টেবুলত যোনটো জিৰ' গ্ৰুপ আছিলে তাত নবেল গেছবিলাক ৰাখিছিলে ই নবেল গেছবিলাক ফাৰ্ষ্টতে ৰাখি দিছে এইটোতো আজিকালি লাষ্টৰ ফালে ৰাখিছে ওঠৰ নম্বৰ গ্ৰুপত আৰু মেণ্ডেলিভৰ পিৰিয়ডিক টেবুলত কোনটো গ্ৰুপত নবেল গেছ ৰাখিছে বুলি যদি পৰীক্ষাত আহে জিৰ' গ্ৰুপত সেইটো লিখিব লাগিব তাৰপিছত পিৰিয়ড কেইটা আছিলে চেভেন পিৰিয়ড আজিকালি সাতটা আগতেও সাতটাই আছিলে সাতটা পিৰিয়ড কেনেকে সাতটা হ'ল চাওঁ আমি এক দুই তিনি চাৰি পাঁচ ছয় ছটাহে হ'ল আৰু সাত নম্বৰটো ক'ত গ'ল এইটো এতিয়া চোৱা এক দুই তিনি চাৰি পাঁচ ছয় সাত সাতটা পিৰিয়ড হৈ গ'ল এইখিনি মানে মেণ্ডেলিভাৰ পিৰিয়ডিক টেবুলৰ অলপমান বস্তু জানিব লাগে এইবিলাক থিয়ৰী বস্তু হয় তাৰপিছত মেণ্ডেলিভত পিৰিয়ডিক টেবুলৰ থিয়ে মানে চিগনিফিকেঞ্চ কি আহিব পাৰে মই প্ৰদীপ চপা লিখিছোঁ ফাৰ্ষ্টটো চোৱা ছিষ্টেমেটিক ষ্টাডি অফ এলিমেণ্ট মানে কি মেণ্ডেলিভৰ পিৰিয়ডিক টেবুলে বস্তুবিলাক ভালদৰে সজাই দিলে এটমিক মাছৰ এগেনষ্টত এৰেঞ্জ কৰিছে চব ভালদৰে এৰেঞ্জ কৰি দিলে সেইখিনি বস্তু ইয়াত লিখা আছে পঢ়ি নাথাকোঁ আৰু প্ৰেডিকশ্যন অফ নিউ এলিমেণ্ট আৰু মেণ্ডেলিভে কি কৰিছিলে যেতিয়া পিৰিয়ডিভ টেবুল বনাইছিলে তেতিয়া অকল ছিক্সটি থ্ৰী ইলিমেণ্টছে আছিলে অকল তেষষ্ঠিটা এলিমেণ্ট আছিলে কিন্তু মেণ্ডেলিভে যেতিয়া পিৰিয়ডিক টেবুল বনালে বহুত খালী জেগা এৰি মানে থৈ গৈছিলে আৰু সেই খালী জেগাত পিছত এলিমেণ্ট ভৰাই দিছে যেনেকৈ মেণ্ডেলিভে ইয়াত লিখা আছে এইটো গেলিয়াম জাৰ্মেনিয়াম ইয়াৰ কাৰণে জেগা এৰি থৈ গৈছিলে তোমালোকৰ ক্লাছ টেনত পৰীক্ষাত প্ৰশ্নও আহিছিলে মেণ্ডেলিভে কি কি এলিমেণ্টৰ কাৰণে জেগা এৰি গৈছিলে তাৰ ভিতৰত যে আমি লিখিছিলোঁ গেলিয়াম জাৰ্মেনিয়াম এইবিলাকৰ কাৰণে জেগা এৰি গৈছিলে তাৰ ফলত পিছত মানে সেই এলিমেণ্টবিলাক ভৰাওঁতে সহজ হৈছিলে আৰু ডিফেক্ট আছে মেণ্টেলিভৰ পিৰিয়ডিক টেবুলৰ ডিফেক্ট ফাৰ্ষ্ট ডিফেক্টটো হ'ল হাইড্ৰজেন হাইড্ৰজেনৰ কোনো নিৰ্দিষ্ট স্থান নাছিলে হাইড্ৰজেন হেজ বিন প্লেছ ইন গ্ৰুপ ওৱান এই এলং উইথ এলকালি মেটেলচ মানে কি হাইড্ৰজেন চোৱা গ্ৰুপ ওৱান ইয়াত দিয়া আছে হাইড্ৰজেন উইথ এলকালি মেটেল এলকালি মেটেল কি হয় অলপ পিছত গম পাবা তোমালোকে মানে লিথিয়াম চডিয়াম এইবিলাক মেটেলবিলাকৰ লগতে হাইড্ৰজেনকো দি দিছে তাৰপিছত বাট ইট অলছ' ৰিজেম্বলছ হেল'জেন অফ গ্ৰুপ ছেভেন ইন মেনী প্ৰপাৰ্টি কিন্তু হাইড্ৰজেনৰ বহুতবিলাক প্ৰপাৰ্টি হেল'জেনৰ লগতো মিলে গতিকে ইয়াৰ পজিশ্যনটো মেণ্ডেলিভৰ পিৰিয়ডিক টেবলত কনট্ৰভাৰ্চিয়েল আছিলে মানে হাইড্ৰ'জেনৰ পজিশ্যন কনট্ৰভাৰ্চিয়েল এইটো তোমালোকে ক্লাছ টেনতো লিখিছিলা লিমিটেশ্যনত ছেকেণ্ডটো অল দ ইলিমেণ্টছ ইন মেণ্ডেলিভ পিৰিয়ডিক টেবল হেভ বিন এৰেঞ্জ ইন অৰ্ডাৰ অফ দেয়াৰ এটমিক মাছ বাট ইন চাম কেচেছ দ্য এলিমেণ্ট উইথ হায়াৰ এটমিক মাছ ৰিচিড দ্য এলিমেণ্ট উইথ ল'ৱাৰ এট'মিক মাছ কি ক'লে বহুতে হয়তো বুজি পাব টান হ'ব পাৰে মই কৈ দিছোঁ মেইনডেলিভে যেতিয়া তাৰ এইখন সজাইছিলে ৰিয়েলি টেবুলখন সেই এটমিক মাছবিলাকৰ এগেইনষ্টত এৰেঞ্জ কৰি দিছিলে মানে চবতকৈ কম এটমিক মাছটো আগত ৰাখিছে তাৰপিছত ছেকেণ্ডটো তাৰপিছত থাৰ্ডটো কিন্তু বহুত ক্ষেত্ৰত এনেকুৱা হৈছিলে যে এটা বস্তু ধৰা এটমিক মাছ ফিফটি এটাই ধৰা ফিফটি ওৱান ফিফটিটো আগত হ'ব লাগিব তাৰপিছত ফিফটি ওৱানটো হ'ব লাগিব তাৰপিছত ফিফটি টু হ'ব সেনেকৈ যাব কিন্তু কিছুমান ক্ষেত্ৰত এনেকুৱাও হৈ আছিলে ধৰা ডাঙৰটো আগত আহি গৈছিলে শৰীৰটোতকৈ তাৰ এটা বেষ্ট একজাম্পল হ'ল এইটো মনত ৰাখিবা এক্সাম্পল বুলি ইয়াত লিখি থৈ দিওঁ এজ ফৰ এক্সাম্পল কবাল্ট এণ্ড নিকেল কবাল্ট আৰু নিকেলটো আমি যদি পিঅ'ডিক টেবুলখনত চাওঁ মেণ্ডেলিভৰ প্ৰিয় টেবুল কবাল ক'ত আছে চোৱা কবাল্ট কবাল্ট কোৱাল্ট আৰু নিকেলিত এইটো চোৱা কোৱাল্ট আৰু নিকেল ইয়াত যদি আমি চাওঁ কোৱাল্টৰ ফিফটি এইট পইণ্ট নাইন নিকেলৰ ফিফটি এইট পইণ্ট ছেভেন মেণ্ডেলি বা পিৰিয়ডিক ৰোল মতে নিকেলটো আগত আহিব লাগিছিলে কাৰণ চোৱা ইয়াত সৰুটো সদায় আগত আহিব ইয়াৰ ৰোল মতে নিকেলৰ ফিফটি এইট পইণ্ট ছেভেন তাৰপিছতহে ফিফটি এইট পইণ্ট নাইন আহিল হয় কাৰণ নিকেলটো ইয়াত আহিব লাগিছিলে কিন্তু পবালটো ইয়াত দিছে নিকেলটো ইয়াত এক দিছো বাকী বিলাক তোমালোকে লিখি ল'বা আৰু মানে এইবিলাক মুখস্থ কৰা বস্তু হয় বুজিবলৈ একো নাই ন প্ৰপাৰ প্লেচ হেজ বিন এলটেড টু নাইলিমেণ্ট অফ গ্ৰুপ এইট এইটো এটা ড্ৰবেক হয় তোমালোকে দেখিয়ে ক'ব পাৰা এই নটা এলিমেণ্ট যে আছে কি বেচিছত এনেকে মানে সজালে তিনিটা পায় বনাই পেলাই কিয় সজালে বেলেগ বেলেগ গ্ৰুপ কৰি দিব লাগিছিলে সেইটো এটা ড্ৰবেক হয় সেইবিলাক লিখি ৰাখিব তাৰপিছত মডাৰ্ণ পিৰিয়ডিক টেবুল মডাৰ্ণ পিৰিয়ডিক লটো কি হয় ফিজিকেল এণ্ড কেমিকেল প্ৰপাৰ্টিছ অফ এলিমেণ্টছ আৰ পিৰিয়ডিক ফাংচন অফ দটমিক নাম্বাৰ মানে মডাৰ্ণ পিৰিয়ডিক টেবুলটো কিহৰ ওপৰত বেছ কৰি আছে এটমিক নাম্বাৰৰ ওপৰত এটমিক নাম্বাৰ সৰুৰ পৰা ডাঙৰলৈ সজাইছে

হৈ গল এতিয়া নেক্সট আমি চাওঁ পিৰিয়ডিক লিৰিয়ডিক লাগিব কেনেকৈ আহিব চাবা মজলে হেনৰি মজলে যোনে মডাৰ্ণ পিৰিয়ডিক টেবল ওলাইছিলে সি কি কৰিছিলে এক্স ৰে ইমিটেড বাই থাৰ্টি এইট ডিফাৰেণ্ট এলিমেণ্ট মানে হেনৰি মজলে থাৰ্টি এইট এলিমেণ্ট লৈছিলে আনত্ৰিশটা মৌল লৈছিলে তাৰপিছত কি কৰিছিলে ষ্টাৰ্টিং ফ্ৰম এলুমিনিয়াম আৰু এণ্ডিং ইন গ'ল্ড মনত ৰাখিবা এলুমিনিয়ামৰ পৰা ষ্টাৰ্ট কৰি গ'ল্ডলৈকে এলিমেণ্টৰ মানে সি পৰীক্ষা কৰিছিলে ৱেন বোম্বাইডে উইথ হাই স্পীড ইলেকট্ৰনছ হি ডিছকভাৰ্ড দোট অফ ফ্ৰিকুৱি অফ প্ৰমিনেণ্ট এক্সৰেছ ইলিমেণ্ট প্ৰেল টুইট এটমিক নাম্বাৰট এটমিক ৱেইট অফ ডেট এলিমেণ্ট তাৰমানে কি হ'ল বুজি পোৱা নাই তোমালোকে মই বুজাই দিছো চোৱা সি কি কৰিছিলে আনত্ৰিছটা এলিমেণ্ট লৈছে মই ধৰা এটা একজাম্পল ল'লোঁ এলুমিনিয়াম এলুমিনিয়াম তাৰপিছত কি কৰিছে এলুমিনিয়ামৰ পৰা ই এক্স ৰে উলিয়াইছে এক্স ৰে তোমালোকে যে মানে মেডিকেলত যেতিয়া যোৱা এক্স ৰে কৰা এক্স ৰে সেই তেনেকুৱা এটা ৰে হয় এক্স ৰে এটা মানে ডিফাৰেণ্ট ৰে হয় ঠিক আছে সেই এক্স ৰেটো উলিয়াইছিলে মানে প্ৰত্যেকটো এলিমেণ্টৰ পৰা এক্স ৰে ওলাইছিলে আৰু সেই এক্স ৰেবিলাকৰ লগত সি ইলেক্ট্ৰনবিলাক বোম্বাইত কৰিছিলে বোম্বাইত কৰা মানে খুন্দা খুৱাইছিলে এই এক্স বিলাক এই ইলেক্ট্ৰনৰ লগত খুন্দা খুবই সেটা কি ডিসকভার কৰিলে যে এই ফ্রিকুয়েসি বিলাক যে কি হয় এই প্রত্যেকটা এলিমেন্টর যা রয়েছিল সেই ৰেবিলাকৰ ফ্রিকুয়েসি থাকে ফ্রিকুয়েসির সিম্বল কি আছিল আমি কি লিখিছিলো নিউ অন আছে এই ফ্রিকুয়েসি বি আসে জানে স্কুয়ার রুট অফ দা ফ্রিকুয়েসি মানে নিউ ফ্ৰিকেঞ্চিৰ স্কুৱ সেইটো কি আছিলে প্ৰপচনেল টুকুৱেঞ্চিটো প্ৰপছনেল আছিলে নট টু এটমিক ৱেইট মানে সি কি গম পালে আমি মেণ্ডেলিব পিৰিয়ডিক ল'মতে কি গম পাই আহিছিলোঁ প্ৰত্যেকটো মানে প্ৰপাৰ্টি কিহৰ ওপৰত বেচ কৰি সজাইছিলে মাছৰ ওপৰত এটমিক মাছৰ ওপৰত কিন্তু হেনৰিঞ্চ আৰুটমিক নাম্বাৰ এগেনষ্ট মানে বস্তুবিলাক সজাইছে আৰু এইটো ফৰ্মুলা এটা লিখিছিলে জাষ্ট এইটো ফৰ্মুলা মনত ৰাখিব নাৰাখিলেও হ'ল কোনো কেছ নাই হলেও মনত ৰাখিব কওঁ আৰু পৰীক্ষা থাকিলে লিখিব পাৰিবা মানে ইয়াত এইটো পেৰিগ্ৰাফত যি আছে ন পৰীক্ষাত নাহে মানে মই আজিলৈকে অহা দেখা নাই কিন্তু হ'লেও তোমালোকে জানিব কাৰণে কৈছো আৰু ইয়াত কেতিয়াও অংক নাহে হা একো টেনশ্যন ল'ব নালাগে এটো কি হয় ইয়াত লিখাই আছে এ ইজ প্ৰপচনেলিটি কনষ্টেণ্ট এই যিকোনো এটা কনষ্টেণ্ট হয় এটা নিৰ্দিষ্ট ভেলু আছে আৰু বিও এটা কনষ্টেণ্ট হয় বিও এটা কনষ্টেণ্টে হয় ঠিক আছে পৰীক্ষাত যদি এইটো ফৰ্মুলা লিখা অকল ফৰ্মুলাটো লিখি থোৱা আহিলে তোমালোকে মাৰ্কছ কাটি দিব পাৰি ই লিখি দিবা এ টু প্ৰপচনেলিটি কনষ্টেণ্ট বি টু কনষ্টেণ্ট এইবিলাক থিয়ৰী হয় মুখস্থ ৰাখিব লাগিব জাষ্ট তাৰপিছতে গ্ৰুপ আৰু পিৰিয়ড সেইটো জানাই আমাৰ আধুনিক পৰ্যবেত তালিকাত মডাৰ্ণ পিৰিয়ডিক টেবুলত গ্ৰুপ কি হয় যিবিলাক কলমছ আছিলে দা প্ৰেজেণ্ট লং ফৰ্মিষ্টমছ কল গ্ৰুপ সেইটোৱে লিখা আছে আৰু ইয়াত গ্ৰুপ চাৰ নাম্বাৰ ফ্ৰম ওৱান টু এইট টিন মানে ওঠৰটা গ্ৰুপ আছে পিৰিয়ডৰ কথা আছে পিৰিয়ড কেইটা আছে সাতটা ডিছ আৰান্স ছেভেন ঠিক আছে তাৰপিছতে দুটা মানে ইয়াতে মেইন ইম্পৰ্টেণ্ট পইণ্ট এইটো ইট গ্ৰুপ কনচিষ্ট্ৰনিক কনফিগাৰেশ্যন অফ দা আউটাৰ মষ্ট চেল এইটো পইণ্ট লিখিবা মানে গ্ৰুপত কি হয় একদম লাষ্টৰ যোনটো চেল হয় একদম লাষ্টৰ চেল সেই লাষ্টৰ চেলত ছেম নাম্বাৰ অফ ইলেকট্ৰন থাকে সেইটো আমি দেখিছো আগতে আমি যেতিয়া এটমিক চেপ্তাৰটো পঢ়িছিলোঁ ষ্ট্ৰাকচাৰ অফ এটম তাত আমি দেখিছিলোঁৱেই যে গ্ৰুপৰ একদম লাষ্টৰ যোনটো চেল হয় তাতে ছেম নাম্বাৰ অফ ইলেকট্ৰন থাকে ত' পিৰিয়ডৰ ক্ষেত্ৰত কি হয় পিৰিয়ডৰ ক্ষেত্ৰত কি হৈছোৱা দ্য পিৰিয়ড নাম্বাৰ কাৰপণ্ডছ টু দ্য হায়েষ্ট প্ৰিন্সিপাল কোৱাণ্টাম নাম্বাৰ অফ দ্য এলিমেণ্টছ ইন এ পিৰিয়ডিক টেবুল মানে হায়েষ্ট প্ৰিঞ্চিপাল কোৱাণ্টাম নাম্বাৰটো হয় এন প্ৰিঞ্চিপাল কোৱাণ্টাম নাম্বাৰ কি আছিলে এন চ' যোনটো তোমাৰ এটা পিৰিয়ড আছে ঠিক আছে ইয়াত বহুতকেইটা এলিমেণ্ট আছে এই বহুতকেইটা এলিমেণ্টৰ ভিতৰত প্ৰত্যেকটো এলিমেণ্টৰ তুমি এনটো উলিয়াবা প্ৰত্যেকটো এলিমেণ্টৰ কাৰণে এন উলিয়াবা আৰু চবতকৈ এন যোনটো ডাঙৰ হয় সেইটো সেই পিৰিয়ডিক টেবুল মানে পিৰিয়ডটোৰ নাম্বাৰ হ'ব ফাৰ্ষ্ট পিৰিয়ড নে ছেকেণ্ড পিৰিয়ড তেতিয়া গম পাই যাবা পিৰিয়ডৰ ক্ষেত্ৰত এইটো হয় এই দুটা পইণ্ট জাষ্ট মনত ৰাখিবা এই অলপ পিছত তোমালোকে নেক্সট ক্লাছৰ পৰা ভালদৰে বুজি পাই যাবা চব কুৱেশ্যন কৰোঁতে গ্ৰুপৰ ডেফিনেশ্যন ক'ত মনত ৰাখিব গ্ৰুপটো আছে চাওঁ টেবুলখন দি দিছো মানে কুৱেশ্যনবোৰ এটা দৰকাৰ হ'ব এতিয়া চিন্তা এতিয়ালৈকে যি পঢ়িলোঁ ক্লাছ টেনত পঢ়াই আছিলে অলমষ্ট নাইণ্টি ফাইভ পাৰ্চেণ্টে আমি ক্লাছ টেনত পঢ়াই পঢ়ি আহিছোঁ এতিয়া আজিৰ ক্লাছটোত নতুন টপিক এতিয়াৰ পৰা নতুন টপিক আৰম্ভ হ'ব তোমালোকৰ এই নতুন টপিকটো আজি ফাৰ্ষ্ট টপিক হ'ব মানে নতুনকৈ শিকিবা আৰু কি কোনোবাই ক'ব পাৰিবানে মডাৰ্ণ পিৰিয়ডিক টেবুলত মোঠ কেইটা এলিমেণ্ট আছে মুঠ কেইটা এলিমেণ্ট আছে ট'টেল এলিমেণ্ট এশ ওঠৰ চবৰে মনত আছে বঢ়িয়া চবেই দিছে এনচাৰ ওৱান ওৱান এইট গুড এতিয়া চোৱা এই এশৰ পৰা এশ ওঠৰ এই ওঠৰটা এলিমেণ্ট এই যে ওঠৰটা এলিমেণ্ট আছে এই এলিমেণ্টকেইটাৰ নামবিলাক বেলেগ বেলেগ হয় কিন্তু নামবিলাক যেতিয়া বনাই এটা ৰুল ফল' কৰে এইটোৰ ওপৰত তোমালোকৰ এক্সামত কুৱেশ্যনো আহে হা সেইটো কাৰণে মনত ৰাখিব কৈছোঁ এইটো কাৰণে এই ৰুলটোৰ ওপৰত কুৱেশ্যন ক'ত আহে জানানে নীটত বহুত ইম্পৰ্টেণ্ট হয় জি ডাব্লি দিয়াৰ পৰা নাহে এইটো মানে টেনচন ল'ব নালাগে কিন্তু নীটত ইম্পৰ্টেণ্ট হয় কাৰণ জে ডাব্লি কাৰণে এইটো বস্তু বেছি সহজ হৈ যায় সেইটো কাৰণে নিদিয়ে নীটত আহে আৰু বৰ্ড এক্সামতটো আহিব এইটো চিয়'ৰ হাণ্ড্ৰেড পাৰ্চেণ্ট মনত ৰখা বা তোমালোকৰ কলেজৰ ইউনিট টেষ্টবিলাক যে হৈ থাকিব এতিয়া এইটো চেপ্তাৰ যদি ইনক্লুড থাকে ইয়াৰ পৰা কুৱেশ্যন আহিব এইটো বষ্ট ইম্পটেণ্ট টপিক হয় এতিয়া এই এশৰ পৰা এশ ওঠৰ এই এলিমেণ্টকেইটা আমি নিজে বনাব পাৰিম কেনেকৈ বনাব পাৰিম জানানে জাষ্ট তোমালোকে কেইটামান বস্তু মনত ৰাখিব লাগিব হা ক্লাছ টেনত তোমালোকে যদি হেৰি চেপ্তাৰটো পঢ়িছিলা কাৰ্বন তেতিয়া তোমালোকে অলপ সহজ লাগিব চাৰা জিৰ' ওৱান টু থ্ৰী ফ'ৰ মানে এই তালিকাখনতে আছে তোমালোকে লিখিব নালাগে ফাইভ ছিক্স ছেভেন এইট নাইন জিৰ'ৰ পৰা নাইনলৈকে এটা বস্তু মনত ৰাখিব লাগে জে ডাব্লিউ ইত আহিছে ৰাহুল অ'কে অ'কে চৰি তেন্তে দেই মই গম নাপাওঁ আহিব পাৰে জিৰ' মানে নীল তোমালোকে জানা মানে কেনেকৈ মনত ৰাখিবা তোমালোকে মই মানে কৈ দিছোঁ আৰু মনত ৰাখা একো শ্বৰ্টকাট নাই জাষ্ট নিজে মনত ৰাখি যাবা জিৰ' মানে নীল নীল মানে তোমালোকে এনেও জানা আমি যেতিয়া ক্ৰিকেট খেলোঁ কওঁ ই নীলত আউট হ'ল সেইটোৱে নীল নীল মানে জিৰ' এইটো মনত ৰাখিবা ওৱান ওৱান টু ইউ এন বুলি লিখে তোমালোকে এনেই মানে ওৱান টু আমি যেতিয়া কওঁ ওৱান বুলি কওঁ সেইটোকে ইউ এন ওৱান মানে উচ্চাৰণটো একেই হয় ন সেনেকে মনত ৰাখিবা ইউ এন দুই মানে বাই তোমালোকে জানা যে বাই বাই মানে দুটা ল্যাঙ্গুয়েজ লিখা আছে বাই লেঙ্গুয়েল বা কিবা যিকোনো বাই শব্দ যদি আরম্ভ হয় সেইটো বাই মানে দুটা থ্রি মানে ট্রায় আমি যে টি আৰ আই থ্রি মানে থ্রি সি মানে হয় থ্রি সেটুকু তুমি থ্রি লিখিসা ধরাকে ফোর ফোর তো মানে অল্প আগত কলো কি ফাইভ তোমালোকে ক্লাছ টেনত কাৰ্বন পাঠটো পঢ়োতে ফাইভৰ কাৰণে আমি কি লিখিছিলোঁ পেন টেন লিখিছিলোঁ চ' পি ই এন পি পেন ছিক্সৰ কাৰণে আমি লিখিছিলোঁ হেক্স ছেভেনৰ কাৰণে আমি লিখিছিলোঁ হেপ এইটৰ কাৰণে আমি লিখিছিলোঁ অক টেন অক আৰু নাইনৰ কাৰণে নতুন এটা আমি গম পাই গ'লো ই ডাবোল এন এন এই যদি নটা দহটা বস্তু যদি তোমালোকে মনত ৰাখা এইটো টপিক হৈ গ'ল এইটো টপিক আৰামত কৰিব পাৰিবা এতিয়া আমি কেনেকৈ লিখিম চাবা হা মই দুটা মই কৰি দিম বাকীখিনি তোমালোকে নিজে কৰিব পাৰিবা এশৰ পৰা আৰম্ভ হ'ব এশ ওঠৰলৈকে ফাৰ্ষ্ট আমি ধৰা এশটোৱে লিখিছোঁ নাই নাই এশতকৈ ডাঙৰবিলাক হাঁ এশ একৰ পৰা আৰম্ভ হ'ব চৰি এশ একৰ পৰা আৰম্ভ হ'ব এশ ওঠৰলৈকে আমি ফাৰ্ষ্ট এশ একটো লিখিছোঁ কেনেকৈ লিখিম আচ্ছা আচ্ছা এই ছেভেন টু হেপ হেপ নাই চেপ্ট আছে হা এইটো মনত ৰাখিব এইটো নতুন বস্তু মই হেপ বুলি ভাবিছিলোঁ এইটো ছেফ্ট আছে ছেফ্ট ঠিক আছে ই ভালকৈ ধৰিছে ৰাহুল আৰু মীনাক্ষিঙতে ঠিক আছে বঢ়িয়া ভুল হৈ গ'লেতো আৰু ইয়াৰ উপৰি এই চিম্বলবিলাকো মনত ৰাখিব লাগিব এই চিম্বলবিলাক ক'ৰ পৰা আহিছে চোৱা এই যিবিলাক লে মানে ৱৰ্ড আছে ন সেই ৱৰ্ডৰ ফাৰ্ষ্ট লেটাৰটোৱে লিখিছে নীলক এনটো আহিছে ইউ এনৰ ইউটো আহিছে বাইট বি টো আহিছে তেনেকৈ মানে ফাৰ্ষ্ট লেটাৰবিলাকে আহিছে হেক্সৰ এইড চেপ্তৰ এছ তেনেকৈ এতিয়া আমি এশ একটো যদি চাওঁ কেনেকৈ লিখিম জাষ্ট মই এটা ৰুলে মনত থাকিব কৈছোঁ তিনিটা লিখিবা তাৰপিছত আই ইউ এম কি ক'লোঁ চাবা ওৱান জিৰ' ওৱান ওৱানৰ কাৰণে কি হয় ইউ এন জিৰ'ৰ কাৰণে কি হয় নীল এন আই এল তাৰপিছতে ওৱানৰ কাৰণে আকৌ কি হয় ইউ এন ইউ এন হৈ গ'ল এইকেইটা লিখিলা তাৰপিছত আই ইউ এম লিখি দিবা আই ইউ এইটো হ'ল উচ্চাৰণ কৰোঁতে কি আছে উন নীল উনিয়াম জিৰ আৰু ইয়াৰ লিখিব দিয়ে কি কি ইউজ ইউ এন নীল আৰু ইউ এন চ' ইউ এনৰ পৰা আহিব ইউ নীলৰ পৰা আহিব এন আৰু ইটো ইউ এনৰ পৰা আহিব ইউ ইউ এন ইউ হৈ গ'ল তেনেকে উনু জমনি নাম উনু তেনেকুৱাকে নেক্সট হ'ব ওৱান জিৰ' টুটো চাওঁ আমি ওৱানৰ কাৰণে কি আহিব ইউ এন জিৰ'ৰ কাৰণে কি আহিব নীল দুইৰ কাৰণে কি আহিব বাই হৈ গ'ল ঊন নীল বি তাৰপিছত কি লিখিব দিছোঁ আই ইউ এম ঠিক আছে ইয়াতে লিখা আছে চোৱা এটা বস্তু মনত ৰাখিবা হা ইয়াত চোৱা ঊন লিখিলোঁ তাৰপিছত নীল লিখিলোঁ তাৰপিছতে বাই লিখিলোঁ তাৰপিছত আমি মই আই ইউ এম লিখিছিলোঁ কিন্তু ইয়াত এ টো আই আৰু এটো আই আছে ন তেনেকুৱা শব্দত হ'লে তোমালোকে এই দুইটা আই লিখি নিদিবা এটা লিখিলেই হ'ল মানে এনেকুৱা হ'ব উন নীল বাই ইউ এন এইটো আৰু ইয়াৰ চিম্বলটো কি হ'ব উনৰ পৰা ইউ নীলৰ পৰা এন আৰু বাইৰ পৰা বি ইউ এন বি তেনেকুৱা এতিয়া মই তোমালোকক এটা কৰিব দিওঁ এশ পোন্ধৰ কৰা ফাৰ্ষ্ট নাম লিখিবা তাৰপিছত চিম্বল লিখিবা নেম চিম্বল কৰা সজ বস্তু হয় নীল পেণ্ট ইয়াম গুড উন্নীল পেণ্টিয়াম উন্নীল নহয় চাহিন উন্নীল নহয় ওৱান জিৰ' আচ্ছা ই ওৱান জিৰ' ট্ৰি লিখিছা গুড গুড পেণ্টিয়াম এশ পোন্ধৰ কি লিখা আছে ইয়াত তোমালোকে এই তালিকাখনো চাই ল'ব পাৰা ঊন ঊন পেণ্টিয়াম ফাৰ্ষ্ট নিজে পৰিবা বহীত তাৰপিছত তালিকাখনত মিলাই চাবা তোমালোকে হৈছে নে নাই ওৱান ওৱানৰ কাৰণে ইউ এন এইটো ওৱানৰ কাৰণে ইউ এন ফাইভৰ কাৰণে পি ই এন পি তাৰপিছত লাষ্টত আমি লিখি দিম আই ইউ এম চ' এইটো ইউ এনৰ পৰা ইউ আহিব এইটো ইউনৰ পৰা ইউ আহিব এইটো পি পৰা পি এইটো চিম্বল ৰাহুল দাস বা ইমানো লিখিছে ইউ ইউ পি গুড চবেই কৰিব পাৰিছা গুড পাৰিছা পাৰিছা চবেই নেক্সট আৰু এটা লিখোঁ ওৱান জিৰ' নাইন নেম সিম্বল নেইম সিম্বল কি হয় লিখা ওয়ানর কারণে ই এন জিরোর কারণে নীল এন আই এল নাইনের কারণে কি আসে ই ডাবল এন আসে তাৰপিছত আই ইউ এম উন নীল এন ইয় তাৰপিছতে চিম্বলটো কি হ'ব ইউ এন তাৰপিছতে এন ইএমৰ পৰা ই এইটো এতিয়া মই চাব লাগে হৈছেনে নাই আমি ইয়াত চাই লওঁ ওৱান উন নীল এন ইয়াম ইউ এন ই ঠিক আছে গতিকে এইটো এটা ইম্পৰ্টেণ্ট টপিক নতুন টপিক তোমালোকে শিকিলা বহি আছা চবেই কৰিছা গুড চাহিনুল ৰাহুল ৰক্তাপ প্ৰশান্ত জীনা ভৈৰৱ সঞ্জীৱ অৰিন্দম নৱাব প্ৰশান্ত ৰাহুল ৰাজীৱ সবৰে নামবিলাক কৈ দিছোঁ চবেই কৰিব পাৰিছ ভাল লাগিছে এইটো এটা সহজ বস্তু এইবিলাক একো টান নহয় একো ইমান কেচ নাই চোৱা কেমেষ্ট্ৰি ইমান টান নহয় হা মই সেইটো কাৰণে কৈছিলোঁ তোমালোকক